এইফালে মনু দেউৰীৰ বাইক ৱাও চাওক কিমান ধুনীয়া বাইকজনী গাইজ মানে এই ঘৰটো হৈছে মনু দেউৰী একদম অৰুণাচলৰ ভিতৰত থকা ডায়ুনত থকা ঘৰটো আৰু এইটো পলাশ ভাই আৰু মই মানে আজি সিহঁতৰ মানে সেইফালে থকা মানে সিহঁতৰ মানে এনাইকৰ ঘৰলৈ গৈছো মানে এইটো এনাইকৰ ঘৰ বল তো গাইজ এতিয়া আহি পিনি ফাইনেলি মনু দেউৰীও মানে মামীয়েকৰ ঘৰ পালোহি মানে মমায়েকৰ তো এইফালে উঠিলেই মানে পাম অ মনু এইটো কাৰ ঘৰ তহঁতৰ এইটো আমাৰ এজাই বৌহঁতৰ ঘৰ এজাই বৌ মানে ক'লোৱে বুজাই ক'লোৱে আপোনালোকে এইফালে সিহঁতৰ পুঠাওক মানে আমাৰ দদৌ বুলি ক'ব পাৰিম ভালনে আপোনাৰ ভাল ন তাৰপিছত এইফালে আকৌ মামীয়েক আৰু এইফালে আবৈ মানে আইতা বুলি মাতে নহয় জানো আবৈ ভাল ন আপোনালোকৰ খবৰ তো গাইছ ইয়াতে অলপ দেৰি বহিলো এবাৰ মানে সেইফালে ডায়ুন ফালৰ পৰা আহোঁ কৈছো ডায়ুন মানে অলপ মানে ডায়ুনত কিবা কিবি মন্দিৰ আছে বোলে চাই আহোগে ইয়াৰ লগত মনু ভাই যাম ন এতিয়া তো এতিয়া গাইছ মানে ডায়ুন যাম ডায়ুন এই জেগা হ'ব নাই মোলে হ'ব বাপৰে এই ডোখৰত বহিব পাৰে না মানুহ অ মনু ভাই এটা চিঞৰ এটা মাৰে বহুত দীঘল দেই এতিয়া গাইছ চুমকৈ দেউৰী গাঁৱত আছো বাপৰে চবফালে দেউৰী গাঁও মনু ভাই বৰ ধুনীয়া দেই তহঁতৰ দেউৰী গাঁওবোৰ অ মনু ভাইও সেইকাৰণে ধুনীয়া চা চাংঘৰ ধুনীয়া কেনেকৈ বগাম জপলা Happy Bihu! Oi soi kia oi, ডাঙৰ কথা হ'ল, oi চুৱা ৰাতি মাইকীজনী পলাই গুচি গ'ল। ঐ কেলা পলালে মোৰ মাইকীজনী। ঐ মনু ভাই, এই ভঁৰালবোৰ কেনে আগৰ ফালে থাকে ন? আৰু সেইকাৰণে এইটো ভঁৰাল আগত আছে ন? খবৰ যিমান দেউৰী ঘৰ আছে, যিমান দেউৰী ঘৰ আছে, চবৰ গাঁৱত বা দেউৰী ঘৰ যিমান আছে চবতে মানে ভঁৰাল আগত থাকে। তো গাইছ এতিয়া আহি দেউৰী গাঁও মানে এইটো কমিউনিটি হল এটাত পালোহি ইয়াতে মানে যিমান হ'লেও নাচ গানবোৰ ইয়াতে হয় বোলে দেউৰী মানে সিহঁতৰ গাঁওখনৰ ন মনু ভাই ইয়াতে হয় ন তোমালোকৰ চব আমাৰ এইটো দেউৰী সমাজৰ এইটো কমিউনিটি হল ইয়াতে মানে চবে একেলগে নাচ গান ইয়াতে সৰুৰ পৰা নাচি ইয়াতে ডাঙৰ হোৱা আৰু ইয়াত মানে যিমান গাঁৱৰ মানে মিটিং চিটিং প্ৰায়ভাগ মানে ইয়াতে হয় আৰু চব ইয়াতে আৰু মানে আগতে মানে গামবুঢ়া ঘৰত হয় গাঁৱৰ মিটিং গামবুঢ়া ঘৰত কিন্তু আজিকালি মডাৰ্ণ জামানা হৈ গৈ আছে তো কমিউনিটি হলতে চবে চেপ পায় ইয়াতে কৰে মানে ইয়াতে প্ৰায়ভাগ আৰু ইয়াত কি কৰি আছে ইয়াত আৰু ইয়াত মানে আকৌ এই বিহু কাৰণে সেই মানুহ ধনী বনাবলৈ দাদা বিহু মানে মানুহ ধনী বনাবলৈ কিবা টিকেট ব্যৱস্থা কৰিছে আৰু কিবা এই অফাৰ ইয়াত কি কৰিবি 19 তাৰিখে মোৰ প্ৰগ্ৰাম আছে লাইভ প্ৰগ্ৰাম আছে ইয়াতে একদম লাইভ শ্ব' চাবই পাৰিব একদম আহিব মই আহিম ইয়াত হেপী বিজু চলিছে তো গাইজ ফাইনেলি ডায়ুন পাই গ'লো ডাউন মনু ভাই ডায়ুন ন তো গাইজ এতিয়া আহি ফাইনেলি পাই গ'লো হিন পলাশ ডায়ুন টাউন পাই গ'লো তো ডায়ুন টাউনৰ এখন হোটেলত বোলে মনু ভাই কিবা খাবলৈ মাতিছে ইয়াতে বহি আছে সি অ মনু ভাই ক'ত আছ अरे क्या करेगा यहाँ पे क्या खाएगा बोलो अरे कुछ खाएगा जो खाना है তো গাইছ এতিয়া হোটেলত চাহ তাহ খাই দিলোঁ বহুত মজা লাগিল এতিয়া মনু ভাইৰ বাইকৰ ঘৰত কিবা অলপ খাই আহোঁগে ভাত চাত বাহিৰ হৈছে বোলে ইয়াতে আছে ডায়ুনতে তো এতিয়া গাইছ ডায়ুনত থকা মানে মনু ভাইৰ আমাৰ তাৰ দিদিকা ঘৰ পাই গ'লহি মানে তাৰ বায়েকৰ ঘৰ পাই গ'লহি এইফালে বায়েকৰ ল'ৰা তোমাৰ নামটো কি বিশ্বজিৎ ভাল ন খবৰ বিশ্বজিৎ ইমান মৰম লগা ভাইটি ভাই তো এতিয়া গাইছ ঘৰৰ ভিতৰত সোমাই আহিলো আৰু এইফালে মনু দেউৰীৰ বাইক ৱাও চাওক কিমান ধুনীয়া বাইকজনী একেই দেখে ন এইফালে মনু ভাই চাওঁ মিলাই চাওঁ চেম টু চেম আৰু ভাই মোৰ ভিডিঅ' চাই নাই আপুনি তো ডায়ুনত আহি পিনি মোৰ ভিডিঅ' চোৱা মানুহ লগ পাইছো মনু দেউৰীৰ বাইক আৰু আপোনাৰ নামটো ৰিষ্ণা মজা লাগিল দেই আপোনাৰ ঘৰত আহি তো গাইছ এতিয়া মনু ভাইৰ দিদিয়েকৰ ঘৰলৈ আহিছিলো বাইকৰ ঘৰলৈ বহুত দেৰি থাকিলো ভাত খালো চাহ খালো মানে 3 ঘণ্টামান থাকিলো তো এতিয়া দেৰি হৈছে ঘৰলৈ যাব লাগিব ন বাই থাকক হা লগ পাম আকৌ এদিন আহিলে আমাৰ ঘৰ পালেও যাব দেই যাওঁ ন তো গাইছ এবাৰ চব ঘূৰিলো ইয়াৰ লগত একদম মানে ডায়ুন টাউন সিহঁতৰ ঘৰত গ'লো মাকৰ ঘৰ মামীয়েকৰ ঘৰ বায়েকৰ ঘৰ এদিকিবা গ'লো মানে এনাইকৰ ঘৰ তো আজি মানে কাম এটা আছে যাবগৈ লাগিব মনু ভাই তো বহুত ভাল লাগিলে দেই আমাৰ ঘৰত যাবি পুৰা ভালকৈ দেই বাই বাই দেই
আৰু তোক লগ পাই কেনে বহুত ভাল লাগিল বহুত ভাল লাগিল, বহুত ভাল লাগিল। দিল খোলা আহা। फिर से लग पाम गाइस फिर से लग पाएम আৰু तेहे दिल से थैंक यू सो मच थैंक यू सो और मच गाइस आते रहना ऐसे ठीक है आइम, और मैं भी जाऊंगा मोहन बिहू खाने के लिए अरे मोहन बिहू में जरूर जाना हाँ ठीक है होगा बाय बाय लव यू टू वन तो टू তো গাইছ ডাউনৰ পৰা আহি আছিলো বাটতে এফালে কেইবাজনো ভিডিঅ' চোৱা মানুহ লগ পালো দাদা বাইদেউ ভণ্টি বাইদেউ নহয় আপোনাৰ নামটো দাদা আৰু তোমাৰ ভণ্টি আৰু তোমাৰ আৰু তোমাৰ তো লগ পাই খুব ভাল লাগিল দেই ন পলাশ ভাই ভাল লাগিলে নাই এই ইয়াতো ভিডিঅ' চোৱা মানুহ লগ পাইছো বুলি ভবাই নাছিলো দেই